সাউন্টে সাউন্টে পদূলি মুখ পালেহি হেঁপাহৰ ৰঙালী বিহু। ৰঙালী বিহুক আদৰিবলৈ ৰাজ্যজুৰি চলিছে ব্যাপক প্ৰস্তুতি। ৰঙালী বিহুৰ প্ৰাকমুহূৰ্তত ইতিমধ্যেই ঢোল পেপাৰ মাতত মুখৰ হৈছে ৰাজ্যৰ আকাশ বতাহ। এই সময়ত লোকবাদ্য শিল্পীসকলো সমানে ব্যস্ত হৈ পৰিছে। বাক্সা জিলাৰ বৰমাৰ হাতীৰ উদ্ধৰ কানুৰাম দাসে নিৰ্মাণ কৰা ঢোল পেপাৰ শব্দত ৰজন জনাই উঠে বিহু মঞ্চ। অসমীয়া জাতীয় জীৱনৰ অতি প্ৰাচীন লোকবাদ্যসমূহৰ ভিতৰত বৰঢোল, খোল, নাগাৰাৰ লগতে বড়ো জনগোষ্ঠীৰ মাদলো অতি নিখুঁতভাৱে তৈয়াৰ আৰু মেৰামতি কৰা বৃত্তিটোৰ সৈতে জড়িত হৈ আছে কানুৰাম দাস। বিহু আহিলেই তেওঁলোকৰ ব্যস্ততা বাঢ়ে। এই বৃত্তিটো তেওঁলোকৰ পৰম্পৰাগতভাৱে অতীতৰে পৰা চলি আহিছে। এই ব্যৱসায়েৰে পৰিয়ালটো পোহপাল দি আহিছে কানুৰাম দাসে। আম, কঁঠাল, মদাৰ, কদম আদি গছ কিনি আনি ঘৰতেই নিৰ্মাণ কৰা এই লোকবাদ্যসমূহ বাক্সা, নলবাৰী, বৰপেটা, ওদালগুৰি, বাইহাটাৰ লগতে বিভিন্ন ঠাইলৈ ৰপ্তানি হৈ আছে। নামটো কেতিয়াৰ পৰা আপুনি এই ঢোল নিৰ্মাণ কৰি আছে? মাদলটো ভাল। কিমান মাদল বনাইছে? মাদল আছে 20-25টা আছে। আৰু ঢোল? ঢোলক 20-25-30 আৰু হৰ আশা আছে আৰু হব। প্ৰতি বছৰে বহাগ আহিলে আপোনালোকৰ ব্যস্ততা বাঢ়ে? ব্যস্ত থাকো। কেনেকুৱা এইবাৰ? কেনেকুৱা মানে এইবাৰ এতিয়ালৈকে ইমান ঠিক হোৱা নাই, হব আশা আছে আৰু। যি সময় আছে না হয় দিনটো আজিকালি লাভ কৰাৰ হয় অলপ চলপকে হয়। Yeah.